নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 30 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেতিয়া আহক প্ৰিয় দৰ্শকসকল, আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ, চীন আৰু দক্ষিণ পূব এছিয়াৰ পৰা উভতি অহা প্ৰায় 12 জন ভাৰতীয় যাত্ৰী কোভিডত আক্ৰান্ত হৈছে। বুধবাৰে বাংগালোৰ বিমানবন্দৰত অৱতৰণ কৰাৰ পিছতে কৰা কোভিড টেষ্টত তেওঁলোকক পজিটিভ পায়। কৰ্ণাটকৰ স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি 12 জন যাত্ৰীৰ ভিতৰত 4 জন যাত্ৰীক ব্যক্তিগত চিকিৎসালয়ত কোৱাৰেণ্টাইনত ৰখা হৈছে আৰু বাকী যাত্ৰীসকলক হোম কোৱাৰেণ্টাইনত ৰখা হৈছে। ডিচেম্বৰ মাহৰ 24 তাৰিখলৈ বাংগালোৰত উপস্থিত হোৱা 2867গৰাকী যাত্ৰীৰ কোভিড পৰীক্ষা কৰা হৈছে আৰু ইয়াৰে 12 জন লোক পজিটিভ পোৱা গৈছে। 12 জন ৰোগীৰ নমুনা জিনমিক পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে যাতে ইয়াৰ ভেৰিয়েণ্টটো জানিব পৰা যায়। কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰী কে সুধাকৰে টুইট কৰি উল্লেখ কৰিছে এই কথা। উল্লেখ্য যে চীনৰ লগতে বিশ্বৰ আন কেইবাখনো দেশত কৰোণাৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সাৱধানতা অৱলম্বন কৰা ভাৰত চৰকাৰে আজি লৈছে এক ডাঙৰ সিদ্ধান্ত। চৰকাৰে লোৱা সিদ্ধান্ত অনুসৰি এতিয়াৰে পৰা 6খন দেশৰ পৰা অহা লোকে কৰোণাৰ RT-PCR টেষ্ট কৰাটো বাধ্যতামূলক। নতুন বছৰৰ পৰা এই সিদ্ধান্ত কাৰ্যকৰী হ'ব। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ মাণ্ডৱিয়াই এই টুইটৰ জৰিয়তে এই কথা ঘোষণা কৰিছে। আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ, সাৱধান হওক গুৱাহাটীবাসী, 31 ডিচেম্বৰৰ বাবে 10টা নিয়ম সদৰি অসম আৰক্ষীৰ। এই নিয়মসমূহ মানি চলিব লাগিব যান বাহনৰ চালকে। নিয়ম পৰিহাৰ কৰিলে সন্মুখীন হ'ব কঠোৰ শাস্তিৰ। আজি এক সংবাদমেলযোগে সদৰি কৰিছে এই নিয়মকেইটা। সদৰি কৰা 10টা নিয়ম অনুসৰি, নম্বৰ 1, অনুজ্ঞাপত্ৰবিহীনভাৱে যান বাহন চলাব নোৱাৰিব ৰাজপথত, সুৰাপান কৰি যান বাহন চলোৱাত নিষেধাজ্ঞা, বনভোজস্থলীৰ পৰাও সুৰাপান কৰি বাহন চলাই আহিব নোৱাৰিব। নম্বৰ 3, যান বাহন চলোৱাৰ সময়ত মোবাইল ফোনৰ ব্যৱহাৰত নিষেধাজ্ঞা আৰোপ, চালকে মোবাইল ব্যৱহাৰ তথা মোবাইলত কথা পতা কাম কৰিব নোৱাৰিব। নম্বৰ 4, সুৰক্ষাজনিত কাৰণৰ বাবে বাৰ, ৰেষ্টুৰেণ্ট, ক্লাব, শ্বপিং মলৰ পাৰ্কিং স্থলীত CCTV কেমেৰা লগোৱাটো বাধ্যতামূলক। নম্বৰ 5, নিশাৰ ভাগত চলাচল কৰা বাহনত থাকিব লাগিব পৰ্যাপ্ত লাইট, লগতে বাৰ, ৰেষ্টুৰেণ্ট, ক্লাব আদিতো পৰ্যাপ্ত পৰিমাণৰ পোহৰৰ ব্যৱস্থা কৰিব লাগিব। নম্বৰ 6, বনভোজস্থলীত সুৰা ক্ৰয় বিক্ৰয় কৰাত নিষেধাজ্ঞাৰ লগতে সুৰাপান কৰাটো বাধা। নম্বৰ 7, এটা পৰিয়ালৰ লোকে 2-3খন বাহনৰ ব্যৱহাৰৰ বিপৰীতে 1খন বাহন ব্যৱহাৰ কৰিব পাৰিব। নম্বৰ 8, নিৰ্দিষ্ট পথতহে বাহন চলাব পাৰিব, পথ সলনি কৰিলে বা বিপৰীতে পথ ব্যৱহাৰ কৰিলে জৰিমনাৰ সন্মুখীন হ'ব। নম্বৰ 9, কোনো আৰক্ষীয়ে বেয়া ব্যৱহাৰ কৰিলে লগে লগে অভিযোগ দিয়ক নিৰ্দিষ্ট থানাত অথবা যান বাহন আৰক্ষীৰ DCPক। নম্বৰ 10, শান্তি শৃংখলা বজাই ৰাখিবলৈ আহ্বান যান বাহন আৰক্ষীৰ। উল্লেখ্য যে সুৰাপান কৰি গাড়ী চলোৱা 20 তাৰিখৰ পৰা 28 তাৰিখ পৰ্যন্ত বিগত 8 দিনত 375 জনক জৰিমনা বিহিছে আৰক্ষীয়ে। আগবাঢ়িছো আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰলৈ, নৃশংস হত্যাকাণ্ড, পাকিস্তানত হিন্দু বিধৱা মহিলা হত্যা, কাটিলে বক্ষ যুগল, উঠাই দিলে শৰীৰৰ ছাল। পাকিস্তানত হিন্দুসকলৰ ওপৰত অত্যাচাৰ হ্ৰাস পোৱা নাই। পাকিস্তানত পুনৰ এগৰাকী বিধৱা হিন্দু মহিলাৰ নিৰ্মম হত্যাৰ ঘটনা পোহৰলৈ আহিছে। মহিলাগৰাকীক হত্যা কৰাৰ পিছত তেওঁৰ মৃতদেহটোৰ লগত যিধৰণৰ কাৰ্য কৰিছিল যে সেয়া দেখা পোৱাৰ পিছত বাস কৰা হিন্দু জনগোষ্ঠীৰ মাজত এক চাঞ্চল্যৰ সৃষ্টি হৈছে। দৰাচলতে সিন্ধ প্ৰদেশত যিগৰাকী 40 বছৰীয়া বিধৱা মহিলাক হত্যা কৰা হৈছে তেওঁৰ নাম দয়া ভিলক। দয়াৰ মুণ্ডহীন মৃতদেহটো স্থানীয় ৰাইজে উদ্ধাৰ কৰিছিল। তেওঁৰ মুখৰ ছালখন উঠাই দিয়া হৈছিল। মহিলাগৰাকীৰ স্তনবোৰো তীক্ষ্ণ অস্ত্ৰৰে কাটি পেলাইছিল। লগতে তেওঁৰ গোটেই শৰীৰৰ বিভিন্ন ঠাইত কাটিছিল আৰু ছালবোৰ উঠাই দিছিল। তাৰ পিছতে এই জঘন্য হত্যাকাণ্ডটোৰ খবৰ পাকিস্তানৰ সামাজিক মাধ্যমতো দেখা পোৱা গৈছিল। পাকিস্তানৰ লোকসকলে এই বিষয়টো উত্থাপন কৰি প্ৰতিবাদো কৰিছে। মৃত দয়া ভিলৰ 4টা সন্তান আছে বুলি জানিব পৰা গৈছে। সন্তানকেইটাই জানিবলৈ দিয়া মতে তেওঁলোকৰ মাতৃৰ কাৰো সৈতে কোনো শত্ৰুতা নাছিল। অৱশ্যে পাকিস্তানত বাস কৰা সংখ্যালঘু লোকসকলক লক্ষ্য কৰা ঘটনা এইটোৱে প্ৰথমবাৰৰ বাবে নহয়। ঘটনাটোক লৈ আৰক্ষীৰ ভূমিকা কি সেয়া বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। আজি ৰাতিপুৱাৰ চতুৰ্থটো খবৰ, ভাৰত আৰু শ্ৰীলংকাৰ মাজত অনুষ্ঠিত হ'বলগীয়া T20 আৰু এদিনীয়া শৃংখলাৰ বাবে ঘোষণা কৰা হৈছে ভাৰতীয় দল। এইবাৰো কেইবাজনো যুৱ খেলুৱৈয়ে স্থান লাভ নকৰিলে দলত, যিয়ে নিৰন্তৰভাৱে ঘৰুৱা ক্ৰিকেটত উন্নত প্ৰদৰ্শন আগবঢ়াই আছে। এই তালিকাত নাম সন্নিৱিষ্ট হৈছে অসমৰ প্ৰতিভাৱান অলৰাউণ্ডাৰ ৰিয়ান পৰাগৰ। ভাৰতীয় দলত স্থান লাভ নকৰিলেও ৰঞ্জিত ক্ৰিকেটত অব্যাহত আছে ৰিয়ানৰ দুৰ্দান্ত প্ৰদৰ্শন।
27 ডিসেম্বর অর্থাৎ মঙ্গলবাৰৰ পৰা আৰম্ভ হোৱা অসম আৰু হায়দৰাবাদৰ মাজৰ মেচখনৰ দ্বিতীয় ইনিংছত ৰিয়ানে 28টা বলত 78 ৰাণৰ বিস্ফোৰক ইনিংছ খেলিছে। 278.57 ষ্ট্ৰাইক ৰেটৰে খেলা এই ইনিংছটোত আছিল 6টা 6 আৰু 8টা 4। মেচখনৰ দ্বিতীয় দিনা অৰ্থাৎ বুধবাৰে এই দুৰ্দান্ত ইনিংছটো খেলে ৰিয়ান পৰাগে। এই ইনিংছটোৰ পিছৰ পৰা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ লগতে ক্ৰিকেট বিশেষজ্ঞসকলে ৰিয়ানৰ প্ৰদৰ্শনত উৎফুল্লিত হৈছে আৰু অতি শীঘ্ৰে ভাৰতীয় দলত সুযোগ লাভ কৰিব বুলিও আশাবাদী। উল্লেখ্য যে অসমে নিজৰ প্ৰথম ইনিংছত 205 ৰাণত অল আউট হৈছিল আৰু ইয়াৰ প্ৰত্যুত্তৰত হায়দৰাবাদে প্ৰথম ইনিংছত 208 ৰাণ সংগ্ৰহ কৰিছিল। ইফালে দ্বিতীয় ইনিংছতো অসমৰ আৰম্ভণি সুখকৰ নহ'ল আৰু কেইবাটাও উইকেট হেৰুৱাই দলে বিপদত পৰে। এই সময়তে ৰিয়ানে বিস্ফোৰক ইনিংছটো খেলে আৰু অসমক সন্মানজনক স্থিতিত উপনীত কৰায়। অসমে দ্বিতীয় ইনিংছত 252 ৰাণত অল আউট হয় আৰু হায়দৰাবাদক জয়ৰ বাবে 250 ৰাণৰ লক্ষ্য বান্ধি দিয়ে। হায়দৰাবাদে এই পৰ্যন্ত 2টা উইকেট হেৰুৱাই 100 ৰাণ সংগ্ৰহ কৰিছে। দলটোক জয়ৰ বাবে প্ৰয়োজন আৰু 150 ৰাণৰ। আগবাঢ়িছো আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰলৈ। বিমানৰ আসন মিলাই ল'বলৈ অস্বীকাৰ কৰাৰ বাবেই প্ৰচণ্ড মাৰপিট আৰু এজন আহত। বেংককৰ পৰা ভাৰতলৈ যোৱা এখন বিমানত এজন যুৱকক আক্ৰমণ কৰা এটা ভিডিঅ' ভাইৰেল হৈছে। ঘটনাটো 26 ডিচেম্বৰত সংঘটিত হৈছিল। বিমানখনে থাইলেণ্ডৰ পৰা কলকাতালৈ উৰা মৰাৰ আগতে এই ঘটনাটো সংঘটিত হৈছিল। জানিবলৈ পোৱা মতে বিমানখনৰ কৰ্মচাৰীসকলে যাত্ৰীসকলক বিমানখনৰ উৰণৰ সময়ত তেওঁলোকৰ আসনবোৰ পোনপটীয়াকৈ মিলাবলৈ কৈছিল, কিন্তু বিমানখনত থকা এজন যাত্ৰীয়ে তেওঁৰ পিঠিৰ বিষ হোৱা বুলি কৈ নিজৰ আসন ঠিক কৰিবলৈ অস্বীকাৰ কৰিছিল। ক্ৰুৰ সদস্যসকলে বাৰে বাৰে যাত্ৰীজনক অনুৰোধ কৰিছিল আৰু উৰণ আৰু অৱতৰণৰ সময়ত আসনখন মিলাই লোৱাৰ প্ৰয়োজনীয়তাও ব্যাখ্যা কৰিছিল। তেওঁ কৈছিল যে জৰুৰীকালীন অৱস্থাত আসনখন হেলনীয়া হৈ থকাটো বিপদজনক। বিমানখনৰ কৰ্মচাৰীসকলে আসনসমূহ হেলনীয়া কৰি থকা কি কি বিপদ হ'ব পাৰে তাৰ কথাও ব্যক্তিজনক বুজাইছিল, কিন্তু বাৰে বাৰে অনুৰোধ কৰা স্বত্তেও যাত্ৰীজনে ক্ৰুৰ সদস্যসকলৰ নিৰ্দেশনা অনুসৰণ কৰা নাছিল আৰু তেওঁৰ আসনখন হেলনীয়া কৰিয়ে বহিছিল। যাত্ৰীজনক এইটোও কোৱা হৈছিল যে যদি তেওঁলোকে নিয়ম অনুসৰণ নকৰে বিমানখনৰ কেপ্টেইনক এই বিষয়ে কোৱা হ'ব। যাত্ৰীজনে কৰ্মচাৰীসকলক কৈছিল যে তেওঁলোকে কেপ্টেইনক ক'ব পাৰে, কিন্তু তেওঁ নিজৰ আসন সলনি নকৰে। তাৰপিছতে আন যাত্ৰীসকলে ইয়াৰ বিষয়ে অভিযোগ কৰিবলৈ আৰম্ভ কৰিছিল। শেষত অতিষ্ঠ হৈ এজন যাত্ৰীয়ে ব্যক্তিজনৰ লগত তৰ্ক কৰিছিল। কাজিয়াখন ইমানেই ডাঙৰ হৈছিল যে ইজনে সিজনক আক্ৰমণ কৰিছিল। আক্ৰমণৰ ফলত এজন লোক আহত হৈছিল। আজি ৰাতিপুৱাৰ ষষ্ঠ খবৰ। উত্তৰ পূব ভাৰতৰ 7খন ৰাজ্য অৰুণাচল প্ৰদেশ, অসম, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা আৰু ছিকিমত অহা দুদিনত বজ্ৰপাতৰ সৈতে বৰষুণ বা তুষাৰপাত হোৱাৰ সম্ভাৱনা আছে। শেহতীয়া এক বতৰৰ বতৰাত কোৱা হৈছে উত্তৰ পূব অঞ্চলত দিনতো ঠাণ্ডাৰ প্ৰকোপ থাকিব বুলি পূৰ্বানুমানত কোৱা হৈছে। অৰুণাচল প্ৰদেশ, অসম, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত ঘন কুঁৱলী পৰিব পাৰে। 30 ডিচেম্বৰ শুক্ৰবাৰৰ পৰা উত্তৰ পশ্চিম ভাৰতত এক নতুন পশ্চিমীয়া বতাহে প্ৰভাৱিত কৰাৰ সম্ভাৱনা আছে। ইয়াৰ প্ৰভাৱত 30 ডিচেম্বৰ আৰু 31 ডিচেম্বৰত পশ্চিম হিমালয় অঞ্চলত পাতল বৰষুণ বা তুষাৰপাত হ'ব পাৰে। ইফালে উত্তৰ পূব ভাৰতৰ পূৰ্বানুমান মতে অঞ্চলটোত ব্যাপক তুষাৰপাত বা বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে। নিম্ন ট্ৰপ'স্ফেৰিক স্তৰত আৰ্দ্ৰতা ভৰ্তি পাতল বতাহৰ বাবে পৰৱৰ্তী দুদিনত অৰুণাচল প্ৰদেশ, অসম, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাৰ বিচ্ছিন্ন অংশত ঘন কুঁৱলী পৰিব। আগবাঢ়িছো আজি ৰাতিপুৱাৰ শেষৰটো খবৰলৈ। যোৰহাটত ত্ৰাসৰ সৃষ্টি কৰা নাহৰ ফুটুকী বাঘে অৱশেষত এৰিলে শেষ নিশ্বাস। যোৱা 26 ডিচেম্বৰত যোৰহাটৰ বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানৰ আৱাসিক এলেকাত ত্ৰাসৰ সৃষ্টি কৰা বাঘটো ট্ৰেংকুলাইজ কৰা হৈছিল 27 ডিচেম্বৰ পুৱা। নাহৰ ফুটুকীটোৱে 13 জনকৈ লোকক আক্ৰমণ কৰি আহত কৰিছিল। শেষত ট্ৰেংকুলাইজ কৰা বাঘটো কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ অনা হৈছিল, কিন্তু চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় বাঘটোৰ। প্ৰিয় দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা কৰিলোঁ।